ঐতিহ্যমণ্ডিত কটনত পুনৰ কালিমা। আৰু এই ঘটনা সংঘটিত হৈছে নিশাৰ ভাগত MNDP হোষ্টেলৰ ছাত্ৰৰ উদ্ভণ্ডালিৰ খবৰ। এয়া নতুন কথা নহয়, কটনৰ হোষ্টেলৰ ছাত্ৰই এনেকুৱা কাণ্ড সংঘটিত কৰাৰ ঘটনা প্ৰায় সংঘটিত হ'বলৈ ধৰিছে। আৰু বিশেষকৈ আমি যদি চাওঁ যে এই বৰ্ষটোতে হৈছে, ইয়াৰ পূৰ্বেও হৈছে, আৰু কালিৰ নিশাৰ ভাগত যিটো ঘটনা সংঘটিত হৈছে সেই ঘটনা অনুযায়ী যে MNDP হোষ্টেলৰ কেইগৰাকীমান ছাত্ৰক সুৰাপান কৰি পদপথত থকা এগৰাকী লোকক প্ৰহাৰ কৰিছিল। সেই সময়ছোৱাত এগৰাকী মহিলাই তেওঁলোকক বাধা দিবলৈ আহিছিল আৰু বাধা দিবলৈ অহা মহিলাগৰাকীকো তেওঁলোকে প্ৰহাৰ কৰে। তাৰপিছতে তেওঁলোকে হোষ্টেলত সোমাই হোষ্টেলৰ তলা বন্ধ কৰি দিয়ে। পৰৱৰ্তী সময়ত মহিলাগৰাকীক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। মহিলাগৰাকী আহত হৈছে, গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে বুলি জানিব পৰা গৈছে। মোৰ হাজবেণ্ডক ক'লে মৰি যাব, তেনেকৈ নৌকা পাব, পানী মাৰি দিয়ক, সিহঁতৰ নিজে ফাটি উঠি যাব, এনেকৈ ক'লে। তাৰপিছত এজন দুদিনে কি কৰিলে, মোৰ হাজবেণ্ডক চৰ মাৰিলে, ইয়াতে বেয়াকৈ চৰ মাৰিছে আৰু জ্বৰত। তাৰপিছত মোৰ আপুনি চৰ কিয় মাৰিলে, মোক কি বেয়া কথা ক'লে, মৰি যাব বুলিয়ে কৈছে, পানী মাৰি দিয়ক, এনেকৈ কওঁতে মই গাড়ীৰ পৰা নামি পিনে এনেকৈ ক'লোঁ কথাটো। কওঁতে মোক ইয়াতে ধৰিছে, এনেকৈ ধৰিছে, ধৰি পিনে ইয়াতে ঘুচি মাৰি মানে মাথাত এটা থাপৰ মাৰি ঘূৰাই দিছে। মোক যেতিয়া মূৰ ঘূৰাই পৰি গৈছোঁ, মাথাত যেতিয়া মাৰিছে তেতিয়া মই মূৰ ঘূৰাই পৰি গৈছোঁ। কোন হয় এইটো হোষ্টেলৰ ল'ৰা? আৰু তাৰপিছত মোক মাৰি পিনে ল'ৰা গোটেইকেইটাই ভিতৰত সোমাই পিনে গেটত তালা লগাই থৈ দিছে। সিহঁতে আৰু ওলাই অহা নাই। ৰখাইছিলোঁ, মাকে ৰখাইছিলোঁ, মচলো কৰিছিলোঁ। দেখা পাইছোঁ এখেতে স্কুটিত বহি আছে, বহি থাকোঁতে ল'ৰা এটা আহি কিনে মাৰিলে, ঘোচা মাৰিব লাগিছিলে। ঘোচা মাৰিব নহ'লে ল'ৰা মাইক বাইদেউজনী ৰখাই দিয়ে। ৰখাব আহোঁতে সি নামানি কিনে ওলাই এনেকৈ চিপা দি ওলাই আহি কিনে বাইদেউক মাৰিলে ঘোচা। উল্টা বাগৰি পৰি থাকিল, মই গাড়ী ৰখাওঁতে ৰখাওঁতে অলপ সোমাই গুচি গ'লগৈ। চিকিউৰিটি লগ অলপ গেট মাৰি দিলে। আৰু ঘটনাস্থলীত পাণ বজাৰ আৰক্ষী উপস্থিত হৈ মহিলাগৰাকীক উদ্ধাৰ কৰে। উদ্ধাৰ কৰি মহিলাগৰাকীক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। এতিয়া কথা হৈছে যে কটনৰ হোষ্টেলৰ ছাত্ৰসকলে প্ৰায়ে কিহৰ বাবে এনেধৰণে কটনৰ যি ঐতিহ্য আছে, ঐতিহ্যমণ্ডিত কটনত কটনৰ যি গৰিমা আছে সেই গৰিমাত কিয় কালিমা খানে, তেওঁলোকে এবাৰো কিয় নাভাবে। এতিয়া হোষ্টেল কাণ্ডৰ সন্দৰ্ভলৈ যদি আমি আহোঁ, তেতিয়াহ'লে দেখিবলৈ পোৱা গৈছিল আজি কিছুদিন মাথো, আজি কিছুদিনৰ পূৰ্বে সুৰাপান কৰি GMCHৰ হোষ্টেলৰ 4 নম্বৰ হোষ্টেলৰ কেইগৰাকীমান কনিষ্ঠ চিকিৎসকে আহি উদ্ভণ্ডালি কৰিছিল এখন বাৰত। সেই ঘটনাও সুৰাপান কৰাৰ ঘটনাই আছিল। তেওঁলোকেও উদ্ভণ্ডালি কৰিছিল বাৰখনত আহি, তেওঁলোকে বাৰৰ মেনেজাৰক তেওঁলোকে প্ৰহাৰ কৰিছিল। তেওঁলোক সুৰাপান কৰি থকা অৱস্থাত তেওঁলোকে বিল পৰিশোধ কৰাৰ সময়ত তেওঁলোকে উদ্ভণ্ডালিৰ সৃষ্টি কৰিছিল, তেওঁলোকে মাৰপিট কৰিছিল। সেই সময়ছোৱাতো তেওঁলোকে দুয়োটা পক্ষৰ মাজত যিহেতু মাৰপিট হৈছিলে আৰু এগৰাকী কনিষ্ঠ চিকিৎসক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিলে আৰু সমান্তৰালভাৱে বাৰ মেনেজাৰগৰাকীও আঘাতপ্ৰাপ্ত হৈছিল, তেওঁলোক চিকিৎসালয়ত ভৰ্তি হৈছিলে। এতিয়া পুনৰ আমি এই প্ৰসংগলৈ আহোঁ যে হোষ্টেল কাণ্ড। হোষ্টেলত কিছু নিয়মানুবৰ্তিতা আছে, কিন্তু সেই নিয়মানুবৰ্তিতা ভংগ কৰি কেনেকৈ এইসকল ছাত্ৰ ওলাই আহে, কেনেকৈ নিশাৰ ভাগত তেওঁলোকে উদ্ভণ্ডালি কৰিবলৈ পাৰে, কেনেকৈ তেওঁলোকে নিশাৰ ভাগত আহি তেওঁলোকে উদ্ভণ্ডালি কৰে, তেওঁলোকে সেই নিয়ম যি নিয়মানুবৰ্তিতা আছে, হোষ্টেলৰ সময় আছে, হোষ্টেলৰ প্ৰৱেশৰ সময় আছে, হোষ্টেলৰ পৰা ওলোৱাৰ সময় আছে, সেই সময়বোৰৰ কি হ'ল, সেই সময়বোৰক গুৰুত্ব তেওঁলোকে নিদিয়ে কিয়, বা সেই সময়ছোৱাত হোষ্টেলৰ ৱাৰ্ডেনৰ কি দায়িত্ব থাকে, বাৰম্বাৰ সেই প্ৰশ্নসমূহে সৃষ্টি হয় প্ৰকৃততে এই হোষ্টেল কাণ্ডসমূহ যেতিয়া ঘটে। আৰু কটন কলেজত এয়া নতুন কথা নহয়, 100 উদ্দণ্ড ছাত্ৰৰ উদ্ভণ্ডালি আমি পূৰ্বতেও দেখিছোঁ, সেয়া নিৰ্বাচনৰ সময়তে হওক বা অন্য সময়তে হওক, তেওঁলোকে এনেধৰণে উদ্ভণ্ডালি কৰে, তেওঁলোকে কিছু বিক্ষিপ্ত ঘটনাৰ সৃষ্টি কৰে, নিশাৰ ভাগত তেওঁলোক ওলাই আহে, তেওঁলোকৰ সেই উদ্ভণ্ডালি, সেই প্ৰহাৰ, অন্য এটা হোষ্টেলৰ লগত প্ৰহাৰ কৰা, মাৰপিট কৰা, তেওঁলোকৰ সেই কাণ্ড আমি পূৰ্বতে দেখিছোঁ। কিন্তু এইবেলি তেওঁলোকে পদপথৰ এগৰাকী ব্যক্তিক তেওঁলোকে মাৰপিট কৰি আছিল, তাকো সুৰাপান অৱস্থাত আছিল। এতিয়া কথা হৈছে তেওঁলোকৰ ফালৰ পৰা হয়তো তেওঁলোকে কিছু উত্তৰ দিব যে ঘটনাটো এনেকুৱা ধৰণৰ আছিল, তেনেকুৱা ধৰণৰ আছিল, কিন্তু কথা হৈছে তেওঁলোকে নিশাৰ ভাগত ওলাই আহিব পাৰে কেনেকৈ, তেওঁলোকে সুৰাপান কৰি হোষ্টেলত প্ৰৱেশ কৰে কেনেকৈ, হোষ্টেলসমূহৰ নিয়মানুবৰ্তিতা যিমান কঠোৰ হ'ব লাগিছিলে বা যিমান এই অনুশাসনৰ ক্ষেত্ৰত যিমানখিনি কঠোৰ পদক্ষেপ হোষ্টেলসমূহত গ্ৰহণ কৰিব লাগে সেই পদক্ষেপ গ্ৰহণ নকৰে নেকি। এতিয়া কথা হৈছে যে পিতৃ মাতৃ অভিভাৱকে কটনৰ দৰে এখন কটন কলেজত পঢ়িবলৈ যেতিয়া নিজৰ সন্তানক পঠিয়াই এটা সপোন লৈ পঠিয়ায়, বা আমি যদি এতিয়া GMCHৰ প্ৰসংগ আনো, বা আমি যদি অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ প্ৰসংগ আনো, তেতিয়াহ'লে ক'ব পাৰি যে এইসমূহত পঢ়িবৰ বাবে, এইসমূহ শিক্ষানুষ্ঠানত পঢ়াৰ সময়ছোৱাত অভিভাৱকৰ লগতে সেই ছাত্ৰসকলেও বা সেই ছাত্ৰসকলেও কিছু সপোন দেখিয়ে ইয়ালৈ আহে, তেওঁলোকে পঢ়িবলৈ আহে, তেওঁলোকে ভৱিষ্যত গঢ়িবলৈ আহে, কিন্তু তেওঁলোকে
এনেকুৱা কম বয়সতে সুৰাপান কৰি যিবোৰ উদ্ভণ্ডালী ঘটনা সংঘটিত কৰে ইয়াত লজ্জানত কেৱল সেই মহাবিদ্যালয় বা সেই বিশ্ববিদ্যালয় বা সেই শিক্ষানুষ্ঠানখনেই নহয় লগতে হয় তেওঁলোকৰ অভিভাৱকসকলো কাৰণ তেওঁলোকেও তেওঁলোকৰ স্থানীয় যিসমূহ ঠাই থাকে য'ৰ পৰা তেওঁলোক আহিছে তাতো তেওঁলোক লজ্জানত অনুভৱ কৰে যেতিয়া বাতৰি তেওঁলোকে স্থান পায় যেতিয়া তেওঁলোকে ভাল খবৰৰ বাবে নহয় বেয়া খবৰৰ বাবে স্থান পায় তেতিয়া তেওঁলোকো লজ্জিত হয় গতিকে কথা হৈছে এইসকল ছাত্ৰৰ ভৱিষ্যত আছে তেওঁলোকে ইয়ালৈ পঢ়িবলৈ আহিছে গতিকে তেনেকুৱা অৱস্থাত সেই যিটো অনুশাসন সেই যিটো তেওঁলোকক এটা কঠোৰ অনুশাসন বা নিয়মানুবৰ্তিতাৰ মাজত এটা নিয়মৰ মাজত তেওঁলোকক যিহেতু হোষ্টেলত ৰখা হয় তেওঁলোকক পেয়িং গেষ্ট বা অন্যান্য ঠাইত ৰখা নহয় তেওঁলোকক হোষ্টেলত এইবাবে ৰখা হয় যাতে সেই ৰুল ৰেগুলেশ্যনখিনি মানি তেওঁলোকে ভৱিষ্যত গঢ়িব পাৰে গতিকে সেই ৰুল ৰেগুলেশ্যন তেওঁলোক কিমান দূৰ মানিছে এই ক্ষেত্ৰত দায়ী কোন হোষ্টেলৰ ৱাৰ্ডেন কাৰণ এই ক্ষেত্ৰত হোষ্টেলৰ ৱাৰ্ডেনে গম পায়নে নাপায় যে তেওঁলোক নিশাৰ ভাগত বাহিৰলৈ ওলাই আহে কোনো টাইম টেবুল তেওঁলোকে নামানে তেওঁলোকে সুৰাপান কৰে তেওঁলোকে উদ্ভণ্ডালি কৰে তেওঁলোকে পদপথৰ মানুহক পিটে মাৰে আৰু আনকি এগৰাকী মহিলাও সাৰি নগ'ল তেওঁলোকৰ মাৰপিটৰ পৰা গতিকে প্ৰশ্ন হয় এইখিনিতে যে আৰু অধিক কঠোৰ হ'ব লাগে নেকি এই ৰুল ৰেগুলেশ্যনখিনি একাংশ ছাত্ৰৰ উদ্ভণ্ডালিৰ বাবে বাকী একাংশই ভোগ কৰিব লগা হয় নেকি এনেকুৱা ধৰণৰ প্ৰশ্নসমূহৰ কিন্তু নিশ্চিতভাৱে সৃষ্টি হয় স্বাভাৱিক প্ৰশ্ন এইসমূহ আমি পুনৰ এবাৰ কৈছোঁ এই ঘটনা MNDP হোষ্টেলৰ একাংশ ছাত্ৰই নিশাৰ ভাগত ওলাই আহি সুৰাপান কৰি উদ্ভণ্ডালি কৰি পদপথৰ এগৰাকী লোকক তেওঁলোকে প্ৰহাৰ কৰে এগৰাকী মহিলাই বাধা দিবলৈ আহোঁতে মহিলাগৰাকীকো প্ৰহাৰ কৰে পৰৱৰ্তী সময়ত তাত পাণবজাৰ আৰক্ষী উপস্থিত হৈ মহিলাগৰাকীক উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰে